এজনী প্ৰতিভাৱান শিল্পী ভূমিস্খলন হৈ আমাৰ মাজৰ পৰা হেৰাই যায় আৰু এইজনী শিল্পীয়ে বা প্ৰতিভাৱান শিল্পীয়ে হৈছে প্ৰিয়ংকা বৰা। হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ, স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ। মই বিপুল কুমাৰ। আপোনালোকে নিশ্চয় গম পাইছে গুৱাহাটী মহানগৰীৰ এজনী প্ৰতিভাৱান শিল্পী প্ৰিয়ংকা বৰা আমাৰ মাজৰ পৰা হেৰাই গ'ল। আৰু এইজনী শিল্পী 2015 চনত শাস্ত্ৰীয় নৃত্যত উচ্চ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অসমৰ ভিতৰত সৰ্বোচ্চ স্থান পাইছিল আৰু তেখেতে সত্ৰীয়া নৃত্য, বিহু নৃত্য সকলোতে পাৰ্গত আছিল। আৰু তেখেতৰ জুলাই মাহত লণ্ডনলৈ যোৱাৰ প্ৰস্তাৱ আহিছিল আমাৰ অসমীয়া কৃষ্টি সংস্কৃতি প্ৰদৰ্শন কৰিবলৈ লণ্ডন। চাওক, প্ৰিয়ংকা বৰাৰ ঘৰ মহানগৰীৰ খাৰঘুলিৰ হিৰিম্বাৰপুৰত। আৰু এইকেইদিন নেৰানেপেৰা বৰষুণত বহুতো পাহাৰীয়া ঠাইত ভূমিস্খলন হৈছিল আৰু ৰাতিপুৱা ঘৰৰ মজিয়াত সাৰি থকা অৱস্থাত পাহাৰীয়া মাটি খহি মাটিৰ তলত পোত খাই পৰিছিল প্ৰিয়ংকা বৰা। আৰু বহুতো মানুহে উদ্ধাৰৰ চেষ্টা চলাইছিল যদিও পিছত উদ্ধাৰ কৰে, কিন্তু তেতিয়া আৰু প্ৰিয়ংকা বৰা জীয়াই নাথাকিল। প্ৰিয়ংকা গুৱাহাটী কলেজৰ 6th semester ছাত্ৰী আছিল। তাৰ আকস্মিক মৃত্যুত মই বহুত সুখ পাইছোঁ আৰু এইগৰাকী প্ৰিয়ংকা বৰহৰ আত্মাই চিৰশান্তি লাভ কৰক তাৰে কামনা কৰিলোঁ। আহকচোন চাওক প্ৰিয়ংকা বৰহৰ দুটামান নৃত্য। गूंजी सी है सारी फिजा जैसे बजती हो शहनाइयां, लहराती है महकी हवा गुनगुनाती है तन्हाइयां, सब गाते हैं सब ही मदहोश है हम तुम क्यों खामोश हैं, साजे दिल छेड़ो ना चुप हो क्यों गाओ ना आओ ना आओ ना आओ ना आओ ना।
तरह गिर ये सुलझे है रोम रोम एक तारा है रोम रोम एक तारा जो बादलों से गुजरे ये मोह मोह के धागे तेरी उंगलियों से जाऊं छे कोई टोह टोह ना लागे किस तरह गिर हाई सूझे चेनेल तो सब्सक्राइब करिबो यार पिसोट आको एटा भिडियो लय आहिम आजिलो एखिनि धन्यवाद जय अहोम सी यू नेक्स्ट भिडियो।